নমস্কাৰ, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আমিনা কিটচেন এণ্ড ব্লগলৈ। আজি মই এটা সাধাৰণ বস্তু বনাবলৈ ওলাইছোঁ, কাচকলৰ চিপছ। এই তিনিটা কাচকল লৈছোঁ মই, এইকেইটা এনেকৈ আঁচ দি পেলাই বাকলিটো এৰাই ল'ম। এনেকৈ মই গোটেইখিনি বাকলি এৰুৱাই ল'ম তিনিটাৰে। এনেকৈ মই তিনিওটাৰে বাকলি এৰুৱাই ল'ম। এয়া মোৰ এৰুৱা হৈ গ'ল তিনিওটা কাচকল। এইটো বস্তু বনাবলৈ বেছি বস্তুৰ প্ৰয়োজন নাই, নিমখ, তেল আৰু কাচকল হ'লেই হ'ল। এতিয়া মই কাচকলকেইটা এয়া বৌল এটাত পানী লৈছোঁ, তাত অকণমান ৰং গুড়া দিছোঁ, হালধি, আধা চামুচ মই হালধি দিলোঁ ইয়াত। এতিয়া মই কাচকলকেইটা ইয়াত ডুবাই দিম। ইয়াত এনেকৈ অলপ ভালকৈ ধুই ল'লেই হ'ল, 5 মিনিটমান তিয়াই ৰাখি ভালকৈ ধুলেই হ'ল, ইয়াৰ কলা ভাৱটো নাইকিয়া হ'ব। পাঁচ মিনিট এনেকৈ মই ধুই ল'লোঁ এইটো, 5 মিনিট তিয়াই ৰাখি এনেকৈ ধুই ল'লেই হ'ল। এতিয়া আহক ভাজিবলৈ আৰম্ভ কৰোঁ। কাচকলকেইটা মই চাফা কৰি ল'লোঁ। এতিয়া মই এটা কাঁচৰ বাতি লৈছোঁ, ইয়াত এচামুচ নিমখ দিছোঁ, অকণমান পানী দিছোঁ। এই নিমখখিনি গুলি মই থৈ দিম, এইখিনি কাচকলখিনি ভাজোঁতে মই ব্যৱহাৰ কৰিম। আনফালে মই এতিয়া কেৰাহী বহাই দিওঁ। এয়া মই কেৰাহী বহাই দিছোঁ, ইয়াত দিছোঁ মই ৰিফাইণ্ড তেল, তেল গৰম হৈছে। তেল গৰম হৈছে, এতিয়া মই ইয়াৰে ওপৰত কাচকলখিনি চিপছ কৰি এইখনত মই চিপছ আকাৰত কাটি লৈ তাত দি দিম। এতিয়া মই ইয়াৰ যে নিমখ গুলি লৈছিলোঁ পানী, সেয়া নিমখ পানী মই এচামুচ ছটিয়াই দিম। এবাৰ লাৰি দিওঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু যদি ভিডিঅ'টো ভাল পাইছে কমেণ্ট কৰি জনাব কাচকলৰ চিপছ দেখিবলৈ কেনেকুৱা হ'ল। এইখিনি মই অকণমান ব্ৰাউন কালাৰ অহালৈকে ভাজিম, গল্ডেন ব্ৰাউন কালাৰটো। এইটো হৈ গ'ল, মৰমৰীয়া হৈ গৈছে, এইখিনি উঠাই লওঁ। কাচকলৰ চিপছ, এইখিনি মই নিমখ দি পেলাই দিলোঁ। এতিয়া মই আকৌ বহাই দিম, আকৌ দিলোঁ ইয়াত। এইখিনিত মই নিমখ নিদিওঁ, এইখিনি মই হোৱাৰ পিছত চাট মছলা ছটিয়াই দিম। এইখিনি নিমখ নিদিয়াকৈ ভাজিম। যিসকলে কাচকল পিটিকা পৰি বা আঞ্জা বনাই খাই ভাল নাপায় তেওঁলোকে এনেকৈ চিপছ বনাই খাবচোন, ভাল লাগিব।
এয়া রেডি মোর কাস্কলৰ চিপ একদম কম সময়ৰ ভিতৰত 10 মিনিট মান লাগিছে মোৰ তিনিটা কাস্কল চিপছ কৰোতে ভাজোতে এবাতি হৈছে তিনিটা কাস্কলৰ কম সময়ৰ ভিতৰত দুটা কাস্কলৰ চিপছ ৰেডি এতিয়া মই অকণমান ইয়াত চাট মছলা ছটিয়াই দিম আধা চামচ চাট মছলা ছটিয়াই দিলোঁ ইয়াত কি ধুনীয়া মচমচীয়া শব্দ ওলাইছে এয়া ৰেডি খাবলৈ তো যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰি জনাব দেখিবলৈ কেনেকুৱা হয় খাবলৈ ভালেই হৈছে খাবলৈ ভালেই হৈছে তেনেহ'লে আজিলৈ ধন্যবাদ।